Hello everyone, welcome back to my YouTube channel Glam girl Shahnaz. তো আজি মই আপোনালোকৰ ওচৰত এই মেকআপ লুকটো শেয়াৰ কৰিম যিসকলে মেকআপত বিগিনাৰ হয় সেই সকলে এই মেকআপ লুকটো ইজিলি ক্ৰিয়েট কৰিব পাৰিব। সো গাইস আপোনালোকক যদি লং লাস্টিং সুৱেট প্ৰুফ ওয়াটাৰ প্ৰুফ মেকআপ লুক লাগে তাৰ কাৰণে কিন্তু স্কিন কেয়াৰ কৰাটো বহুত বেছি জৰুৰী আৰু লগতে আপোনালোকৰ স্কিনখন ক্লিন হোৱাটো বহুত বেছি জৰুৰী। তো মই প্ৰথমতে মোৰ মুখখন ভালদৰে ফেস ওয়াশেদি ক্লিন কৰি লৈছো আৰু নেক্সট মই হাইড্ৰেট কৰিবৰ বাবে रोज वाटर यूज करिसु और मॉइश्चराइज हुआतो आरो इम्पोर्टेंट है कारण मोर तो ड्राई स्किन आपनकर स्किन टाइप हिसाब से आपनके मॉइश्चराइज यूज करिबो। मैं लैक्मे सॉफ्ट मिल्क मॉइश्चराइज यूज करिसु। ए मॉइश्चराइज तो ऑल टाइम फेवरेट है मोर। मैं विंटर समर सकलो टाइमते ए मॉइश्चराइज तो यूज करी बहुत बेसी ভাল पाओ। और आमार नेक्स्ट स्टेप तो हबो प्राइमार। प्राइमारर বাবে मैं स्विस ब्यूटी प्राइमार यूज करिसु। যদি আপোনালোকে বিগিনাৰ হয় টিনেজাৰ হয় তে আপোনালোকে এলোভেৰা জেল ইউজ কৰিব পাৰে কিন্তু প্ৰাইমাৰটো ইউজ কৰিলে যিবোৰ আমাৰ ওপেন পোৰ্স আছে সেই পোৰ্সবোৰ ফিল কৰি দিয়ে আৰু তেতিয়া আমাৰ ফাউন্ডেশনটো আমাৰ স্কিনত লেয়াৰ হিচাপে বহিবৰ কাৰণে বহুত বেছি ভাল হয়। আমাৰ মেকআপটো তেতিয়া লং লাস্টিং হয় আৰু মেকআপটো কলা নপৰে আৰু ইমানখিনি ঠিক কৰিছোয়ে যেতিয়া গুটিখিনি স্কিন কেয়াৰ তো লিপস কিটা পাহৰি না যাব। লিপস কিটা হাইড্ৰেট কৰিবৰ বাবে যিহেতু আপোনালোকে ম্যাট লিপষ্টিক লগাব তো হাইড্ৰেট কৰিবৰ বাবে লিপ বাম নহলে ভ্যাসলিন লগাই লব। তো মই ভ্যাসলিনে লগাইছো আৰু মই প্ৰথমতে আই মেকআপ কৰিম তাৰে কাৰণে মই মোৰ আইব্ৰো পেন্সিলেদি মোৰ আইব্ৰোটো জাস্ট মই ফিল কৰিম হালকা হাতেদি কাৰণ আপোনালোকে ইমান বেছি ফিল নকৰিব নহলে ফুটৰ নিচিনা লাগিব। যদি আপোনালোকক নেচুৰেল লুক লাগে তাৰে কাৰণে আপোনালোকে জাস্ট ফিল কৰিব যিবোৰ গ্যাপ আছে। তো এয়া মই স্পুলৰ সহায়ত অকনমান কম কৰি লম যাতে যিবোৰ এক্সট্ৰা প্ৰডাক্ট আছে সেইবোৰ এক্সেস হৈ যাওক। আৰু যদি আপোনালোকক আইব্ৰোটো এটা সফট লুক লাগে তাৰ কাৰণে আপোনালোকে আইব্ৰোটো যেটো আছে মই ভিডিঅ দেখুৱা ধৰণত আপোনালোকে যদি কনসিলাৰটো লগাইকে বহুত ভাল ৰিজাল্ট এটা পাব। তো এয়া মই ডট ডট কৰি লগাই লৈছো আৰু এয়া আইব্ৰোটোৰ কনসিলাৰটো কেনেকুৱা কৰি লগাইছো আপোনালোকে এনেকুৱা কৰি যদি লগাই আপোনালোকে যদি থ্ৰেডিংও নকৰে কিন্তু আপোনালোকৰ আইব্ৰোটো সফট লুক লাগিব। আপোনালোকে মেকআপটো লাষ্টত দেখা পাব মই থ্ৰেডিং নকৰো জাস্ট মই অলপ ট্ৰিম কৰি দিও। তো এয়া বিউটি ব্লেন্ডাৰৰ সহায়ত ডেপ ডেপ কৰি কিনে ব্লেন্ড কৰি লম। সেয়া ব্লেন্ড কৰি হৈ গল আৰু মোৰ কনসিলাৰটো মই সেট কৰিবৰ বাবে মই লেকমি লুজ পাউডাৰেদি অকন সময় বেক কৰি ৰাখিম। সো এয়া মই এতিয়া আই শ্যাডো কৰিম এনেকুৱা এটা ব্রাউন কালার এটা লৈ লাইট ব্রাউন কালার এটা লৈ মোৰ ইনাৰ কৰ্নাৰৰ পৰা আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰলৈকে ভালদৰে ব্লেন্ড কৰিম। এয়া আপোনালোকে ভিডিঅত দেখুৱা ধৰণত কৰিব। আপোনালোকে বহুত বেছি এনেকুৱা লাগিব দেখাত যে বহুত বেছি টান কিন্তু একেবাৰে ইজি ভাবে আই লুকটো ক্ৰিয়েট কৰিব পাৰিব আৰু এনেকুৱা। আৰু নেক্সট মই এই কালাৰটো লৈ কিনে এটো শিমাৰী কালাৰ হয় লাইট পিংক কালাৰৰ হেড আছে। তো যিবোৰ মোৰ ইনাৰ কৰ্নাৰ হয় তাত অকন এৰি কিনে মই হাফ আইলিডত লগাম। তে আপোনালোকে চাব পাৰে মই হাফ আইলিডত লগাম। মই দুটা শিমাৰী কালাৰ ইউজ কৰিছো এটা ব্ল্যাক এণ্ড এটা হালকা পিংক কালাৰ। তো এয়া মই হাফ আইলিডত লগাই লৈছো। তো এয়া মই নেক্সট আইছটোত এনেকুৱা হাফ আইলিডত শিমাৰী কালাৰটো লগাই লম। এনেকুৱা ফ্ল্যাট ব্ৰাছৰ সহায়ত লগাইছো হেল্প হয় লগাবৰ কাৰণে এতিয়া শিমাৰটো মানে মেচ নহয়। তো এয়া নেক্সট ব্ল্যাক শিমাৰী কালাৰটো হৈছে এইটো মোৰ যিবোৰ আউটাৰ কৰ্নাৰ হাফ আইলিডত মই লগাই কিনে ভালদৰে দুইটা কালাৰ মিহলি কৰি ব্লেন্ড কৰি লম। আৰু দুইটা কালাৰ যেতিয়া ব্লেন্ড কৰিম বহুত বেছি এটা ভাল লুক এটা আহিব। আৰু প্ৰথমতে আই মেকআপ কৰাৰ এটাই কাৰণ আমি যিবোৰ শিমাৰ কালাৰ ইউজ কৰিছো সেই কালাৰবোৰ যেনেকুৱা আমাৰ চকুৰ তলত এইবোৰ ঠাইত পৰি আছে আমি যদি প্ৰথমতে ফাউন্ডেশনটো লগাও তেনেহলে আমাৰ ফেস মেকআপটো বেয়া হৈ যাব। তো আমি যদি প্ৰথমতে আই মেকআপটো কৰো তেনেহলে আমি হিখিনটি মুছি দিব পাৰো দি কিনে ভালদৰে ফাউন্ডেশন এপ্লাই কৰিব পাৰো। আৰু ওপৰত যেনেকুৱা দুইটা কালাৰ লগাইছিলো হেনেকুৱা লোৱাৰ লেস লাইনতো তেনেকুৱা কৰি ব্লেন্ড কৰি লম যাতে দুইটা सेम लागे और एया मोर जिबोर तलत सीमार परिছিলে মই ভালদৰে মুছি লৈছো
আৰু Lakme ইনভিজিবল ফাউণ্ডেশ্যনটো মোৰ গোটেই মুখখনত ডট ডট কৰি লগাই লৈ কিনে বিউটি ব্লেণ্ডাৰৰ সহায়ত ব্লেণ্ড কৰি ল'ম আৰু আপোনালোকে নেকটো লগাব তাত লগাবৰ কাৰণে পাহৰি নাযাব আপোনালোকৰ মুখৰ কালাৰ আৰু নেকটোৰ কালাৰ সেম লাগিব তেতিয়াহে আপোনালোকৰ মেকআপটো এটা ভাল লুক পাব আপোনালোকে তো মই বিউটি ব্লেণ্ডাৰৰ সহায়ত ডেপ কৰি কিনে ব্লেণ্ড কৰি লৈছো ভালদৰে ব্লেণ্ড কৰিব যাতে কতো কেকি হৈ নাথাকে আৰু সেম একে কনচিলাৰটো লৈ কিনে যিবোৰ আমাৰ অকণ ডাৰ্ক সাৰ্কেল আছে মই সেইবোৰত লগাই লম আৰু মই মিনি বিউটি ব্লেণ্ডাৰৰ সহায়ত ডেপ কৰি কিনে ব্লেণ্ড কৰি লৈছো সেম লুজ পাউডাৰ দি মই অকণ সময় বেক কৰি ৰাখিম তো আপোনালোকেও এনেকুৱা অকণ সময় 1 পৰা 2 মিনিট সময় এনেকুৱা কৰি ৰাখিব তাৰ পিছত ব্ৰাছৰ সহায়ত অতৰাই দিব গোটেই মুখখনতে পাউডাৰ ইউজ কৰিবৰ কাৰণে দৰকাৰেই নাই কাৰণ এতিয়া যেহেতু উইন্টাৰ সিজন চলি আছে আৰু নেক্সট মই কন্ট্ৰোল কৰিম নেচাৰেল এনেকুৱা কৰি কন্ট্ৰোল কৰি লৈ মই ব্লাছাৰ হাইলাইটাৰ সব গোটেই কিটা ইউজ কৰি লম তো মই ব্লাছাৰ মই কন্ট্ৰোল আৰু ব্লাছাৰ কম পৰিমাণে ভাল পাওঁ হাইলাইটাৰটো মোৰ একেবাৰে ফেভাৰিট হয় হাইলাইটাৰ বহুত বেছি ভৰাই কিনে লগাব বিচাৰো তো হাইলাইটাৰটো লগাই লম এতিয়া মেকআপৰ জান আহি গল হাইলাইটাৰ এতিয়া গোটেই মেকআপটো গ্লোইং কৰিব আৰু মই ব্ৰাউ বনত লগাই লৈছো ইনাৰ কৰ্ণাৰটো লগাই লৈছো সো আমাৰ হাইলাইটাৰ লগাই হৈ গল আমাৰ গোটেই মুখৰ মেকআপটো ফিক্স কৰিবৰ বাবে মই মেকআপ ফিক্সাৰ ইউজ কৰিছো সুইচ বিউটি মেকআপ ফিক্সাৰ স্প্ৰে কৰি কিনে অকনমান ড্ৰাই হবৰ কাৰণে ৰাখি দিম আৰু নেক্সট মই আইলাইনাৰ লগাম মই উইং লাইনাৰ লগাম কেট উইং লাইনাৰ তো আপোনালোকে চাই দেখিব আপোনালোকক এটা ষ্টেপ দেখাইছো আপোনালোকে কয় যে বহুত দূৰৰ পৰা আৰু বহুত ফাষ্ট ফৰৱাৰ্ড কৰি দিও আজি আপোনালোকক এটা ষ্টেপ বহুত ওচৰৰ পৰা ভালদৰে দেখাইছো যাতে আপোনালোকে এনেকুৱা কেট উইং লাইনাৰ ক্ৰিয়েট কৰিব পাৰে বহুত ইজি হয় আপোনালোকে কেইদিনমান লগালে একেবাৰে ইজি লাগি যাব তো মোৰ এটা চকুত হৈ গল মই আন এটা চকুত লগাম তো অকণ আইলাইনাৰ আপোনালোকে ব্ৰাছত একেবাৰে লৈ নলব অকণ লৈ কিনে আপোনালোকে আইলাইনাৰটো লগাব বহুত ভাল ৰিজাল্ট আহিব আৰু নেক্সট মই মাস্কাৰা লগাম মোৰ যেটো নেচাৰেল আইলেছ হয় তাতে ওপৰত তলত মই ভালদৰে মাস্কাৰা লগাই কিনে জাদুতে মই আইলেছ লগাই ললো আৰু মই লিপষ্টিক লগাম আইলেছ লগাৰ পিছত লুকটো অলপ হলে ডিফাৰেন্ট লাগে না নালাগে আপোনালোকে ক'ব আৰু আপোনালোকৰ বাবে এটা বহুত বেছি ভাল ভিডিও বনাইছো মই এক্সট্ৰা কৰি যে আপোনালোকে আইলেছ কেনেকুৱা কৰি লগাব পাৰে এই ভিডিওটোৰ পাছত সেই ভিডিওটো আপোনালোকে নিশ্চয় চাব আপোনালোকৰ হেল্প হ'ব দুটা লিপষ্টিক ইউজ কৰিছো এটা ডাৰ্ক কালাৰ আৰু এটা লাইট কালাৰ তো বলক ফাইনেল লুকটো চাও আজি ভিডিওটো ইমানেই আছিলে এই মেকআপ লুকটো কেনেকুৱা লাগিলে আপোনালোকৰ প্লিজ কমেন্ট কৰি কিনে জনাব আৰু যিসকলে মেকআপ ভাল পায় প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কিনে মোৰ ফ্যামিলি মেম্বাৰ হৈ যাব